বই পড়া নাই। আহ বহা বহা হে বহা হে, এইটো কিটা বহা, ভিতর গরম উঠিছে নহয়। অ আপোনালোকে এইটো কি ঠান্ডা আকৌ পাই, বৰ ধুনীয়া এই পৰিৱেশটো। অঁ হে ময়ো হে কম বুলিয়ে ভাবিছিলো পাই, আপোনালোকৰ এইপিনে গাঁৱৰ পৰিৱেশটো বৰ ধুনীয়া লাগিছে পাই, আমাৰ সেইপিনতকে ভালহে। অঁ হে পৰিৱেশটো আমাৰ এইপিনে ভালে বাৰু দেই, একেবাৰে গাঁৱৰ আৰু নিভাস সোৱাদটো পোৱা যায় আমাৰ ইয়াত, বৰ ভাল লাগে থাকি পিনি। অঁ পিছে এইপিনে আমাৰ ল'ৰা বন্ধুহঁতৰ কথা সোধাই নাই নহয়, তোমাৰ নামটো সুধিবলৈ থাকিলে। অঁ মোৰ নাম ঢকুৱা, চবে ঢকুৱা বুলিয়ে মাতে আৰু। ভিতৰতে বহি আছে অথনি পাপাই, মাতি দিওঁ ৰবা, গোটেইকেইটা বহি কথা পাতিব লাগিব। মই মানে অলপ হেৰি গাঁওখন ফুৰি আহিলোগে, অকলে অকলে ফুৰিলোগে আৰু দেই, কাকো নকলোৱে সেইকাৰণে। অ মই আকৌ ভিতৰত আছা বুলিহে মই বোলো মাতো আৰু, সেই বহা বহা। আইঅ অকলেনো যাব লাগেনে, কমচে কম মোক কব পাৰ, ময়ো গলোহেঁতেন। আপত্তি নাই বাৰু বেলেগ মানে, মোৰ পিনৰ পৰা বাৰু একো নাই বাৰু, হ'ব দিয়ক। তুই এবাৰ শান্তি পালো দেই কথা এটা শুনি পিনি, এইষাৰ কথা শুনিবলৈকে ৰখি আছিলো আৰু, আমাৰ পিনৰ পৰাতো হ'বই আৰু, তেন্তে সেয়েহে হ'ল বুলিয়ে ধৰি লওঁ হয়নে, বিয়াখন হ'বগৈ আৰু। কথা বতৰা দুই ঘৰ মাজত পাতি পিনি সোনকালে আহি আলোচনা কৰিব লাগে হয়নে, ভাল লাগিল দে শুনি পিনি। Hi!
বনাই হল যদি মই কেলে মাতিছে জানো পাই ইংকু এহছে আপুনি পাকঘৰে বহকছেন মই আহিম বাৰু দেই কিবা এটা কাৰণে মাতিছে পাই মই বোলো কিবা এটা লগাও মা বোলো তই পেচা বিষ বেয়াকে হল নহয় ফুচকিব ৰ কিবা এটা কৰিব লাগিব আমিও যাব লাগিব পাই আপোনালোকৰ গাঁওখন ফুৰিব লাগিব বৰ ধুনীয়া লাগিছে পৰিৱেশটো যাওঁ দে।